Kukamara lawasan gawon, alokote kosumari hundopur, aru bakikon gawon, hokolu, mana dimo pura itu di koi ini nita pukul lagi, bukti jom hikul pi ahi, ekelokote hangun khay, lokote ati, amar bokul bin dia apa naito gusti, lokote tanya lu zoi to hoi pini, dunia sa hiku akal dunia akon, mana bahau mana delay tanya lu ke, akon tuh bener bahagia koi jauh puli mas sesta, koi su aw lokote ya thoka hikul pi, jun dikt mana hiku mana, logotnya huru akon mani soli aja nih, atau logotnya akon mani bahaya dia ta, dikka part lo istilah logotnya lokiya part poska pale, atau amar dikka aja poska pase, tare, itu man kota tiap logo komodin aja nih, atau logotnya, akon momsnya laba bisa nih, karena ke, atau amar ini bahana akon kijore, amar kun kun logot joyto hoye sila, karena ke bahana akon peristiwa koi le, logotnya atau kiman kini agbahi tiap logo ekini koi jual hikam hoye, tare biol biol poyo gila laba bikha, hidupul sesta kami logotnya bolok. Bicara daino kali bahwa naiki bolak bagasi ini bisa kita hari ini sesta. Hello guys, apa nama kamu? Rasa kalau bohia saya dulu kalau mana hiku hilpi kalau ada poska pula ya support saya ini pun poska nu pula. Ada sama hiku hilpi kalau mak kalau bohia saya kuiya, boy kalau bohia saya ha ha kena. Apa yang lu bohia saya hari dunia saya kena tuh aijun kau harusnya. Apa saya ada bahana kan jadi poska pula, kalau mau kan kali sih. Kalau kuno hunan tak kuiya ini, kalau ada aku mikir lah mana. Balik sih. Hari ini kiki ya kau bohia. Ya, Zulhat doa kami tiap nusut terhujul le, pulau januari pada 22 januari lagi. Tapi, amar bokul binna pun naik tugas ti dolte. Satu stand lakukan hikon hujul. Atau pun pertama hujul bay. Bokul binna pun naik tugas ti. Poti juga kita mulak bahana potongan koi rajok. Jotes to utkha juga le. Ramiu akha koi su bokul binna pun naik tugas ti. Ya, orang itu dinot. Iat koi bahal falafel lakukan hikon hobo. Jadi poti jono kiku hilpi. Poti bahasa poti bahasa bika kura keto jotes takni. Kubidha lakukan su kita akha koi su kami bokul rajor. Pohon juga kita arut yang lakukan jatet. Hobi suatu dinot, harus hal koyo pura hata, bahwa bokul binda pun naik tugas ti, terus koyo pura jatuh sokini, utka juga kam pura, dekha koyo segitu, kami akha koyo hokul ya, bahwa juga kita koyo utka juga bo, hei kiku hilpi hokor aji mau poti bahas, hei poti bahas bika pura ketot, kami unor harus follow bokul lah koyo lah hikamu. Hello guys, tara apa emang dunia dekri bol dukha hunilu, utihan nopo zamno, hiku bilang kok, hal kayak awet niat, yang lu kebuhut ini hokai abodan, agbo hai, setiap lu kan ini duty hari, hulu cai duty bujat, yang lu aji to koyo sih hokul bondo bogo hokole, awet yang lu kalo hokok. Pati sabe logote ase, yang lu bukti kosto kosto hikul pi hokolo logot, hikul pi kini awo kolo bagwa hijok, awo kokai do jikini kota kolo hikini, hokolo hikul pi hokole, honok bahal ke agwa hijok, hei mukul apa, ndata lebut kini oke, doin nobat, awo kita kota, honman, zona lo. Guys, amar, hokol pindah pun naik togusti, homo zo habe, ndata hokolo ma, obila bo hokolo hoi yang lu, arama hoi, konman hiya kolo, deuta koi, kolo deuta koi, tapi yang lu kok bisa pra, pindah pa yata kota, hoi di bos yasta kolo, kawan, amar zuhat, rong doi, do kawan, abon nam gas tapi itu mana bahan yang sudah hoi sila tat, amar sosok poska payah sih bokul binda pun naik terus di halal pora, aja hamuza apa aku lagi pikir abus ajan koi sila, lakukan kon mani bayi aku lak, dia pamo kah dia aku lakukan zoi itu ya tapi di bus koi le, lakukan tat gue sih poska payah le, amar abis apa aku lak mantu kenu ba, boleh betul kenu ba, kalau makhluk lak lebih kau tulus sista kau. Bukan lagi aja sih, mana kayak buta pun ya itu, amar lagi zoom kini, mana amar dia Nah, hotel di belakang kan kalau bawa lah bikin nih. Ya, kita mau bahan kemudian sesuatu kan ya, kami mau pesan pasal. Kami mau jadi next time kami yang kita bisa mau bawa. Kami ya kita mau bahan kemudian sesuatu kan sesuatu kau lihat. Kita mau nanti yang kami itu dasar nih sampai. Kami mau kita kami lah kini kita mau. Itu ya benar. Bahan kemudian kami mau sesuatu.
করা হয়েছিল আমার লগতে বকলিন্দাবা নাট্য গোষ্ঠীর ফল পড়া আমার ককাইদেউ এই টিমটুক সকলকে সমজ হিসাবে তেওঁলোকে লৈ গৈছিলে তাত চাৰি নম্বৰ স্থান পাই আহিছে আৰু কি কি ভুল হৈছে কি কি না হোৱা তাৰ বিষয়বস্তু অলপ সুধিব চেষ্টা কৰিম লগতে কেনেকৈ ভাওনাখন আৰু অকণমান উন্নত কাৰণে আমি আগবঢ়াই নিব লাগিব দুৱা জনাব দুৱা সুধিব চেষ্টা কৰিম নমস্কাৰ প্ৰথমে আমাৰ ইউটিউবাৰজনলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ নমস্কাৰ আৰু আমাৰ সৌভাগ্য আমি পোন প্ৰথমবাৰৰ কাৰণে আমি বকলিন্দাবা নাট্য গোষ্ঠীৰ চৰাইদেউ হয় পৰা এটি নাট্য দল জন্ম হৈছিল সেই নাট্য দলটোৱে পোন প্ৰথমবাৰৰ কাৰণে ৰংদৈ যোৰহাটত যিটো সদৌ অসম ভাওনা শিশু ভাওনাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল হয় আৰু খুব কম দিনৰ ভিতৰত সকলো নবাৰুণ শিল্পীয়ে অংশগ্ৰহণ কৰি যি পাৰদৰ্শিতা একচুৱেলি দেখালে আমি শেহতীয়াভাৱে ৰিজাল্ট লৈ হতাই সুখী হয় যিহেতু অসমৰ বচা বচা চৈধ্যটা দলৰ আগশাৰী নাট্য দলৰ লগত অংশগ্ৰহণ হৈছিল চৈধ্যটা দল যিবিলাকে অসমৰ বিভিন্ন মঞ্চত তেখেতলোকে আচলতে আগৰ সময়ছোৱাত প্ৰথম হওক দ্বিতীয় হওক তৃতীয় পুৰস্কাৰ পাবলৈ সক্ষম হৈছিল কিন্তু আমাৰ যি নতুন বকুল বৃন্দাবন নাট্য গোষ্ঠীয়ে এইবাৰ প্ৰথমবাৰ অংশগ্ৰহণ কৰি কিছু হয়তো এনেকুৱা আগশাৰী দলকো পাছ পেলাই চতুৰ্থ স্থান ল'বলৈ সক্ষম হৈ গ'ল সেইটো কাৰণে আমি অত্যন্ত সুখী আৰু আমি দেখিছোঁ শিল্পীসকলক খুব কম দিনৰ ভিতৰত তেখেতলোকৰ যথেষ্ট প্ৰতিভা আছে অনাগত দিনবিলাকত এই অঞ্চললৈ এই টীমটোৱে এটা ভাল গৌৰৱ কঢ়িয়াই আনিব মই এইটো আশাবাদী আৰু তাৰ ৰেঙনি আমি দেখিবলৈ পাইছোঁ আৰু অনাগত দিনতো শিল্পীসকলৰ যথেষ্ট শ্ৰদ্ধা ভক্তি আমি দেখিবলৈ পাইছোঁ আৰু এনেধৰণে যদি আমাৰ শ্ৰদ্ধা ভক্তিৰে যদি গুৰুজনাৰ অনুপম সৃষ্টি নাট কালজয়ী নাট যদি আমি খুব ভাল ধৰণে অকণমান অধ্যয়ন কৰি আমি আৰু আগবাঢ়ি যাওঁ তেতিয়া নিশ্চয় আমি ভাল ফলাফল লাভ কৰিম কিন্তু এইটো নহয় আমি আচলতে আমি কিবা এটা পাম বুলি আমি আচলতে যোৱা নাছিলোঁ প্ৰতিযোগিতাখনি কিন্তু আমাৰ এটা অভিজ্ঞতা বুটলিবৰ কাৰণে আমি প্ৰথম গৈছিলোঁ নতুন শিল্পীসকলক লৈ কিন্তু আশ্চৰ্যজনকভাৱে আমি মানে চতুৰ্থ স্থান দখল কৰিলোঁ তাৰ কাৰণে আমাৰ এটা গৌৰৱ সৌভাগ্য ঘটিল আৰু অনাগত দিনত আমাৰ যিখিনি সৰু হোৱা খুটি নীতি আছে নিশ্চিতভাৱে আমি অনাগত দিনবিলাকত আমি তাৰ শুধৰণি কৰি প্ৰতিযোগিতা মঞ্চবিলাকলৈ আগবাঢ়ি যাম বুলি আমি ভাবিছোঁ ধুনীয়া কথা আমাৰ অনিল দত্তদাই এইখিনি কথাখিনি ক'লে ককাইদেউ আৰু বৰ ধুনীয়া কথা আৰু লগতে আমাৰ শিশুশিল্পীসকলক ভালকৈ আগুৱাই নিয়ক আমাৰ চৰাইদেউ ডিষ্ট্ৰিক্টৰ সুনাম এটা কঢ়িয়াই আনক পৰিচালক হিচাপে আৰু এটা কথা আপোনাক জনাওঁ ইউটিউবৰ যোগেদিয়ে কাৰণ আমি পৰিচালক হিচাপে আচলতে চিনি পালোঁ বা এই অঞ্চলৰ ৰাইজে চিনি পালে আমাৰ এজন মানে আঁৰত গতিকে অচ্যুত তাবলী চাকু অকণমান মানে কেমেৰা সন্মুখলৈ আহিবলৈ অনুৰোধ জনাইছোঁ যিহেতু তেখেতে এই টীমটোৰ কাৰণে দিন ৰাত একাকাৰ কৰি আৰু পৰিয়ালৰ সমস্তজনে এই টীমটোক মানে আগুৱাই যোৱাৰ ক্ষেত্ৰত মানে অগ্ৰাধিকাৰ দিছে সেইটো কাৰণে মই ছাৰকো প্ৰথমতে চিনাকি কৰি দিছোঁ এয়া অচ্যুত শইকীয়া ছাৰৰ কাৰণে আমি আহি এই জেগাডোখৰ পালোহি আৰু গতিকে অচ্যুত শইকীয়া ছাৰকো হেল্ল' গাইছ এয়া আমাৰ লগতে শ্ৰী অচ্যুত তামুলী ছাৰ হয় সৰু অকণমান নৱপ্ৰজন্মক আগুৱাই নিয়াত বহুতখিনি সহায় সহযোগিতা আগবঢ়াই আছে তেওঁ নিজৰ খৰচ বহন কৰি হ'লেও বহুতখিনি তেওঁ আগবঢ়াই আনিব চেষ্টা কৰিছে গোটেই সমাজখনৰ কাৰণে এটা পুলি ৰুইছে এটা গছ পুলি আমি সেইখিনি কৰিব পৰা নাই খালি মই কেমেৰাৰ জৰিয়তে এই নীতি শিক্ষাখিনি অকণমান দেখুৱাব চেষ্টা কৰিছোঁ অসমৰ ৰাইজক ফেচবুক পেজৰ জৰিয়তে এতিয়া অচ্যুত তামুলী ডাঙৰীয়া ছাৰৰ পৰা দুআষাৰ সুধিব চেষ্টা কৰোঁ যেতিয়া শিশু উঠি অহা নৱপ্ৰজন্মৰ শিশুসকলক কেনেকৈ এইদৰে আগবঢ়াই নিছে আমাৰ অসমৰ গোটেই সমূহ অসমৰ বাকী গোটেই ৰাইজৰ জগতখনক কেনেকৈ এই শিশু ভাওনাখন লগতে অনিল দত্ত ককাইদেউৰ লগতে সকলোবিলাকক যে দেখুৱাব চেষ্টা কৰিছে আৰু কেনেকৈ আগবাঢ়ি যাব লাগিব তেওঁ দুআষাৰ সুধিব চেষ্টা কৰোঁ নমস্কাৰ হয় জয় জয়তে মই বকুল বৃন্দাবন নাট্য গোষ্ঠীৰ তৰফৰ পৰা আমাৰ ইউটিউবাৰ বিকাশ চুতীয়াদেৱক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ নমস্কাৰ আৰু এই চেনেলটোৰ জৰিয়তে আমি এটাই কথা জনাব বিচাৰোঁ চৰাইদেউ জিলাৰ মৰাণহাটৰ অন্তৰ্গত ফুকামৰা গাঁৱৰ এটি একেবাৰে এখন পিছপৰা গাঁৱৰ পৰা এই বকুল বৃন্দাবন নাট্য গোষ্ঠীৰ দলটি
গঠন হৈছে আৰু এই নাট্য গোষ্ঠী দলটিক গঠন কৰিবলৈ যাওঁতে আমি বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজেৰে আমি পাৰ হৈ গৈছিলোঁ হয় ঠিক তেনে ধৰণে আমি গৈ গৈ লাহে লাহে আজি আমি সদৌ অসম ভিত্তিত আয়োজিত যোৰহাটৰ ৰংদৈ যি ভাওনা হওক প্ৰতিযোগিতা সেই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ আমি পাইছিলোঁ আৰু সেই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি আমি চতুৰ্থ স্থান দখল কৰিবলৈ সক্ষম হৈছোঁ আৰু এটা কথা মই ক'ব লাগিব আজি অতি দুখেৰে মই এই কথাষাৰ আপোনালোকৰ আগত ক'বলৈ বিচাৰিছোঁ এই বকুল বৃন্দাবন নাট্য গোষ্ঠী গঠনৰ প্ৰাক মুহূৰ্তত আমাৰ এজন অতি শ্ৰদ্ধাৰ আমি যাক গুৰু হিচাপে লৈছিলোঁ হয় মানিক দত্ত ডাঙৰীয়া হয় আমি তেখেতে আমাৰ এই গাঁওখনৰ এই কণ শিশুসকলক আমাক যথেষ্ট আগুৱাই থৈ গৈছিল কিন্তু আজি আমি অতিশয় দুখিত হয় তেখেত আজি আমাৰ মাজত এই সময়ত উপস্থিত নাই হয় আৰু এই অপাহতে মই তেখেতলৈ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ হয় আৰু আজি নাট্যগোষ্ঠী দলটিৰ অভিভাৱক হিচাপে ডিমৌ নিতাইপুখুৰীৰ অনিল দত্ত ডাঙৰীয়াই পৰিচালক হিচাপে আমাৰ এই নাট্য দলটি যিধৰণে এটা গঠনমূলক দিহা পৰামৰ্শ আগবঢ়াই লৈ আজি এই চতুৰ্থ স্থান দখলত সহায় কৰিলে তাৰ বাবে আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই বকুল বৃন্দাবন নাট্যগোষ্ঠীৰ গঠনৰ ক্ষেত্ৰত বা বিভিন্ন কৰ্মৰাজিৰ ক্ষেত্ৰত আমাৰ গাঁৱৰ বহুজন ব্যক্তিয়ে সকলো প্ৰকাৰে সহায় সহযোগিতা কৰিলে আমি তাৰ ভিতৰত কেইজনমান ব্যক্তিৰ নাম নিশ্চয় ল'ব লাগিব যদিও বয়সস্থ আমি সদ্যহতে আমি এই বকুল বৃন্দাবন নাট্যগোষ্ঠীৰ সভাপতি শ্ৰীযুত প্ৰদীপ চুতীয়া তৰুণ চুতীয়া আৰু নবীন হাজৰিকা হৰেন্দ্ৰনাথ চুতীয়াকে প্ৰমুখ্য কৰি বিভিন্নজন বয়োজ্যেষ্ঠই আমাক দিনে ৰাতিয়ে তেওঁলোকৰ বহুমূলীয়া সময় দি আমাৰ এই কণ শিশুসকলক উঠি অহা এই নৱপ্ৰজন্মক গুৰুজনাৰ সৃষ্টিৰাজিৰ যি ভাওনা সংস্কৃতি এই ভাওনা সংস্কৃতিৰ ক্ষেত্ৰত আগবঢ়াই লৈ যাবলৈ আমাক বিভিন্ন পৰামৰ্শ আগবঢ়াই উপকৃত কৰিলে আজি মই তেখেতলোককো এই আপাহতে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনত আমি এনেকুৱা ধৰণৰ কাম কাজ কৰি যোৱাৰ ক্ষেত্ৰত তেওঁলোকে পুনৰবাৰ সহায় সহযোগিতা আগবঢ়াই এই বকুল বৃন্দাবন নাট্যগোষ্ঠীটিক আৰু অধিক শক্তিশালী কৰিব বুলি মই আশা ৰাখি মোৰ ক'বলগীয়া দুআষাৰ সামৰণি মাৰিছোঁ আৰু সদৌ শেষত পুনৰবাৰ আমি অনিল দত্ত ডাঙৰীয়াক অনাগত দিনবিলাকত এই নাটভাগীৰ পৰিচালক হিচাপে পাম বুলি আশা কৰিছোঁ আৰু মানিক দত্ত ডাঙৰীয়াকো আমি এই নাটভাগীৰ লগত জড়িত হৈ সমূহ কাম কাজ কৰি যাবৰ কাৰণে আমি আপোনালোকৰ এই চেনেলটিৰ তৰফৰ পৰা আমি আহ্বান জনাইছোঁ বহুত বহুত ধন্যবাদ অচিত্ৰ তামুলী চাৱলে বহুত ধন্যবাদ বৰ ধুনীয়া আছে সুমধুৰে কথাৰে তেওঁ বক্তব্যখিনি বুজাই দিলে আমাৰ এই বকুল বৃন্দাবন নাট্যগোষ্ঠীৰ লগতে শ্ৰী অনিল দত্ত ককাইদেউ লগতে সমূহ আমাৰ শ্ৰী তৰুণ চুতীয়া লগতে শ্ৰী পদ্ম দত্ত আৰু লগতে এইফালে আমাৰ শ্ৰী তৰুণ দত্ত আৰু লগতে এইপিনে শ্ৰী সম্পাদক মানক চুতীয়া এওঁলোকে বকুল বৃন্দাবন নাট্যগোষ্ঠীৰ লগত সমূহ যোৱাকে সকলোখিনি জড়িত হৈ আছে উঠি অহা নৱপ্ৰজন্মক কিদৰে আগবঢ়াই নিব পাৰোঁ আমাৰ ভাওনাৰ নাট্য সংকলাপ কেনেকৈ আমি বিশ্ব দৰবাৰৰ আগত আমি সজাব পাৰোঁ এটা শংকৰদেৱৰ এই প্ৰণালীবিলাক যাতে আমি ল'ব পাৰোঁ শিশুশিল্পীসকলক তাৰে দুআষাৰ আমি সুধিব চেষ্টা কৰিলোঁ আৰু লগতে আমাৰ শ্ৰী মানক চুতীয়া ডাঙৰীয়াৰ পৰা দুআষাৰ এনে সুধিব চেষ্টা কৰোঁ কি ক'ব এতিয়া আপুনি তেওঁ একো নকয় অকণমান লাজ কৰিছে নাট্যগোষ্ঠীৰ মুখ্য গায়নৰ পিনৰ পৰা দুআষাৰ সুধিব চেষ্টা কৰোঁ ডিমৌ নিতাই পুখুৰী বলক দেৰি নকৰোঁ এইফালে আমাৰ গায়ন নমস্কাৰ নমস্কাৰ দিলে তেওঁ ৰাজদীপ দত্ত হয় বৰ ধুনীয়া সুন্দৰ গায়ন তেওঁ মানে কৰে আৰু প্ৰথম স্থানতে সক্ষম হৈছে আমাৰ এই চতুৰ্থ পুৰস্কাৰটো আনিবলৈ সক্ষম হৈছে এওঁ ফালৰ পৰা প্ৰথম তেওঁ গায়ন তেওঁ এতিয়া এই ভাওনা নাট্যগোষ্ঠীৰ লগত আজি কিমান দিনৰ পৰা জড়িত হৈ আছে মই সকলো বন্ধুবৰ্গৰ লগত পৰাই ভাওনা নামিছিলোঁ ভাওনাত হয় হয় তাৰপিছত ছাৰ শ্ৰদ্ধাৰ মোৰ অচ্যুত তামুলী ছাৰ হয় আৰু মোৰ গুৰুদেৱ অনিল দত্ত ছাৰ হয় তেওঁলোকৰে আশীৰ্বাদত আজি যাক ন শিকাৰ লৈ মই আগবাঢ়িছিলোঁ হয় আৰু প্ৰথম খোজ যিহেতু এটা খুব প্ৰতিযোগিতাৰ প্ৰথম খোজ সেইটো যিটো ফলাফল পাইছোঁ খুব আনন্দিত হৈছোঁ আৰু সকলোৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে অনাগত দিনত আমাৰ বকুল বৃন্দাবন নাট্যগোষ্ঠীটোৱে আৰু এখোজ আগুৱাই যাবলৈ সাহস পায় হয় তাকে কামনা কৰিলোঁ ঠিক আছে বহুতখিনি ধন্যবাদ ভাই দিলে এইখিনি মই এটা কথা ক'ব বিচাৰোঁ হয় যে যোৰহাট ৰংদৈত যি আমি ভাওনা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ গৈছিলোঁ হয় আমি নিশ্চয় সেই ঠাইডোখৰৰ কথা আমাৰ স্মৃতিৰ পথত নিশ্চয় ভাহি থাকিব যে খুব সুন্দৰ পৰিচালনাৰে খুব সুন্দৰ পৰিচৰ্যাৰে আমাক আপ্যায়িত কৰিলে সকলো দিশতে আমি কোনো ধৰণৰ অসুবিধা নোপোৱাকৈ আমি এই ভাওনা প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰি সুকলমে আহি পালোহি আৰু উদ্যোক্তা মণ্ডলীক মই আজি এই আপোনাৰ চেনেলৰ যোগেদি ধন্যবাদ জ্ঞাপন কৰিছোঁ অনাগত দিনত এই অসমীয়া সংস্কৃতি যাতে আমাৰ জীয়াই ৰখাৰ ক্ষেত্ৰত তেওঁলোকে এনেধৰণে আহ্বান চেষ্টা চলাই যায় আৰু এজন এটা কথা ক'ব লাগিব যে প্ৰায় 80-85 বছৰমান বয়সৰ যিজন সভাপতি সেই ভাওনা সমিতিৰ মই তেখেতক স্বাগতম জনাইছোঁ শ্ৰদ্ধা জনাইছোঁ সেৱা জনাইছোঁ এনেকুৱা এটা বয়সত যে যিসকল মানুহ জুইৰ ওচৰৰ পৰা উঠি নাহে তেওঁ এই
থান্দার নেউচি সাধারণ এজন ডেকা লড়ার দরে যে ধরনের কামকাজ আগবায় আমাক উৎসাহিত করলে এই সংস্কৃতিটুক উজ্জীবিত করে তোলার ক্ষেত্রে প্রেরণা যোগালে তার তখেতলে পুনর্বার ধন্যবাদ জ্ঞাপন করছো আর বকুল বৃন্দাবন নাট্যগোষ্ঠীর এজন গুড়ি ধরতা হিসাবে মই এই কথা আপনার চ্যানেলের যোগে মানে সভাপতি জনের ধন্যবাদ জ্ঞাপন করছি আর আমার বয়সস্থ হিসাবে আমি তরুণ চুটিয়া দেবক দুআশা কব কারণে অনুরোধ জানাইছি। হ্যালো গাইস, এই আমার মাজত শ্রী তরুণ চুটিয়া বয়স্থ হয়ে আমার বকুল বৃন্দাবন নাট্যগোষ্ঠী সরপর আদি গুড়ি ধরেও আছে সকলো সমূহ ভক্তবৃন্দ জড়িত হয়ে আছে আজি পর্যন্ত। নমস্কার, জয় জয়তে বকুল বৃন্দাবন নাট্যগোষ্ঠীক মূল আন্তরিক ধন্যবাদ জানাইছো। হয় হয়ে যাওয়া হয় আজি যা 23 তারিখ হয় 23 তারিখে হয়ে যাওয়া যে কম্পি মানে ভাবনার প্রতিযোগিতামূলক সর্বপ্রথম ভিত্তিত হয়েছিল হয় যোহাট রংদৈত হয় স্বাস্থ্যজনিত কারণত হয় মই সেই ভাবনা উপভোগ করব নোৱাৰিলো কণকণ মইনামণিসকল চোৱাৰ সৌভাগ্য নহল। তথাপিতো মই গাঁৱতে যেতিয়া আমাৰ গাঁৱত তেওঁলোকে যেতিয়া আখৰা কৰিছিল সদায় গৈ আমি সেইখিনি চাইছিলোঁ আৰু তেতিয়াই মই অনুভৱ কৰিছিলোঁ যে আমাৰ এই দলটিৰ কাৰণে এটা শুভ লক্ষণ যিহেতু নতুন হ'লেও যে যিকোনো এটা পুৰস্কাৰ বা আনি আমাৰ গাঁৱলৈ হ'ব সগৌরবে আহিব বলি মই নামঘরতে ঘোষণা করেছিল আর সেইটো কিন্তু আখরে আখরে পালন হল মই ভগবানের ওসর প্রার্থনা জানাইছো যে মই যেটো কথা কৈছিল সেই কথাটো কিন্তু ভগবানে কৃপা করে আমার দুটাক মানে বেসমেন্ট প্রাইজ তিনটা প্রাইজ আনিবলৈ সক্ষম হল তার মই ভগবানের ওসর প্রার্থনা জানাইছো যাতে অনাগত দিনত এই দলটিয়ে আর সুনাম কঢ়িয়াই আনি অসমৰ ভিতৰতে শ্রেষ্ঠ এটি দল হৈ আগবাঢ়ি যাব পাৰে। আৰু মই এই সুযোগতে এটা অনুরোধ থাকিল যে যি উদ্দেশ্যে আমি এই দলটি গঠন কৰি পেলাহানি কণ কণ মইনামণিসকলক আগুৱাই নিয়াৰ ক্ষেত্ৰত চেষ্টা কৰিছিলোঁ সেইটো যাতে ভংগ নহয় ঐক্যভাৱে আমি অনাগত দিনত আমি প্রচেষ্টা রাখব লাগবে যাতে দলটি ধৰি থাকিবৰ কাৰণে আমাৰ যিজন বৰ্তমান সম্পাদক বহুত কষ্ট বিনিময়ত এই দলটি আজি এইটো পৰ্যায়লৈ আনিবলৈ সক্ষম হল তেখেতলৈ মই ধন্যবাদ জনাইছো। তেখেতে বহুত টকা পয়সা খৰচ কৰি এই দলটি গঠন কৰিলে আৰু এই দলটি আজি হুকামৰা গাঁৱত একেবাৰে পিছপৰা এখন গাঁও য'ত আমাৰ তেনেধৰণে ভাওনা শিক্ষা দিয়াৰ ব্যক্তি নাছিল তথাপিতো আমি নিতাই পুখুৰী আমাৰ দত্ত ডাঙৰীয়া দেৱৰ কৃপাত আমি এই সৌভাগ্যখন ঘটিল বুলি আমি অনুভৱ কৰিছোঁ। তেখেতে বহুত চেষ্টা কৰিলে তেখেতেও আমাক এই কণ কণ মইনামণিসকলক লগত ওতঃপ্ৰোতভাৱে লাগি যিটো শিক্ষা দিলে সেই শিক্ষাই এতিয়া ফলৱতী হ'ল বুলি আমি অনুভৱ কৰিছোঁ। আৰু আজি অনাগত দিনত যিসকল ভাৱৰীয়াই অংশগ্ৰহণ কৰি এই খোকামৰা গাঁৱলৈ সুনাম কঢ়িয়াই আনিলে তেখেতসকললৈ ধন্যবাদ জনাইছোঁ আৰু কণ কণ মইনামণিসকলক মই মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনাই মই মোৰ ক'বলগীয়াখিনি ইমানতে সামৰিলোঁ। কৃষ্ণ ঠিক আছে, এইবাৰ মই খোৱা বাৰ দুআষাৰ সুধিব চেষ্টা কৰিলোঁ লগতে আমাৰ অনিল ককা বাইদেউ আছে লগতে আৰু লগতে আমাৰ সকলো কণমানি। আৰু তোমালোকৰ ফিলিংটো কেনেকুৱা লাগিছে ভাওনা যে আজি যে আমি চাৰি নম্বৰত যে আমি যে পুৰস্কাৰটো যে পালোঁ তোমালোকে যে পালা আমি পালোঁ যে কেনেকুৱা লাগিছে? এই হাঁহ হেল্ল' কৈ দিয়া হেল্ল' বুলি কৈ দিয়া এই ধুনীয়া আমাৰ 4 নম্বৰ পুৰস্কাৰ পাই আনিলে চৰাইদেউ ডিষ্ট্ৰিক্ট খোকামাৰ লাওজান গাঁৱলৈ সমূহ কেইবাখনো গাঁও লগ লাগি সকলো সতীৰ্থ বন্ধু লগ লাগি আৰু আমাৰ মানে জমনি মানে বেলেগ ভাষা নাই ক'বলৈ আৰু লগতে পি টি বুষ্টাৰ জয়টো বকুল বৃন্দাবন নাট্যগোষ্ঠী জয়টো বকুল বৃন্দাবন নাট্যগোষ্ঠী হেল্ল' গাইজ নেক্সট টাইম ভিতৰত আপোনালোকক লগ পাই আছো আজি এই ভিতৰত ইয়াতে সমাপ্ত গুড নাইট চি ইউ টুমৰো এগেইন।